আমি ফুলন ধানৰ হোটেল আছে চক কিমান ধুনীয়াকৈ বনাইছে এয়া চক বনাই আছে মানুহে বনাই আছে এয়া ভণ্টিহঁতে খেলি আছে এয়া খেলি আছে অকণ পিছতকে চাব আমি ফুলন ধানলৈ যাম আপোনালোকে চাই থাকিব আৰু এয়া কিমান ধুনীয়াকৈ বনাইছে আপোনালোকে যদি চাব বিচাৰে আহিব পাৰে নাৰায়ণপুৰ হয় ইয়াত এয়া হতা বনাই আছে চক মানুহে এয়া কাম কৰি আছে এয়া এয়া মানুহে কাম কৰি আছে এয়া জেগা জেগা চুইমিং পুল বনাইছে এয়া আমাৰ ভণ্টিহঁতে খেলি আছে চক দাদা খেলি কেনেকুৱা লাগিছে খেলি কেনেকুৱা লাগিছে এয়া খেলি কেনেকুৱা লাগিছে এয়া কিমান ধুনীয়াকৈ খেলি আছে ৰ'ব ভাগিনে খেলিছে আমাৰ বা এয়া এয়া বা ভাগিনে খেলি আছে দাদাই খেলি আছে এয়া অ যিমান হাই বুলি কৈ দিয়া হাই কৈ দিয়া হাই কৈ দিয়া হাই এনেকৈ কোৱা হাই এয়া আমি ইয়াত কিমান ভাল ভাল খেলা পথাৰ আছে নাগাজি চাব বিচাৰে আহিব নাৰায়ণপুৰ হয়